বাজেট অধিবেশনৰ কাইলৈ অন্তিমটো দিন। চলিত বাজেট অধিবেশনত প্ৰথমবাৰলৈ জারি হল থ্রি লাইন হুইল। কাইলৈ অধিবেশনৰ অন্তিম দিনটো বিবেচিত হৈছে যথেষ্ট গুৰুত্বপূৰ্ণ দিন হিচাপে। সোমবাৰৰ দিনটোতে সদনত 17খনকৈ গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন হ'ব। ইয়াৰ মাজতে মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন প্ৰাধিকৰণৰ প্ৰস্তাৱত গৃহীত কৰিবৰ বাবেও অধ্যাদেশ উত্থাপনৰ সম্ভাৱনা আছে। আৰু এই সময়ত যাতে বিজেপিৰ কোনো বিধায়ক অনুপস্থিত নাথাকে তাৰ বাবে শাসকীয় দলটোৱে থ্রি লাইন হুইপৰ সকলোকে নিৰ্দেশ দিছে। অলৰেডি বাজেট আমি পাছ কৰা হৈছে আৰু কিছুমান বিল অহা কাইলৈ আহিব। আৰু অহা কাইলৈ এটা গুৰুত্বপূৰ্ণ দিন যিহেতু দুটা বেলাই আমাৰ বিধানসভাৰ যিটো কাৰ্যসূচী চলিব আৰু গুৰুত্বপূৰ্ণ কিছুমান বিল অহা কাইলৈ বিধানসভাৰ মজিয়াত ৰখা হ'ব আৰু তাত পাছ কৰোৱা হ'ব। শুক্ৰবাৰে বিধানসভাৰ মজিয়াত বিধায়ক অখিল গগৈৰ সংকল্পৰ প্ৰস্তাৱৰ সময়ত বিপদত পৰিছিল শাসক পক্ষ। সদনৰ গুৰুত্বপূৰ্ণ সময়ত বহু সংখ্যক বিধায়ক অনুপস্থিত আছিল, সেয়েহে তেনে ঘটনাৰ পুনৰাবৃত্তি নহবলৈ বিজেপি দলৰ এই কঠোৰ নিৰ্দেশ। নাই, বিল আছে, এতিয়া অলৰেডি দলে হেৰি নটিছ জাৰি কৰিছে, সকলো সদস্য উপস্থিত থাকিব, গতিকে সেই খেলি মেলি অহা কাইলৈ দেখা পোৱা নাযাব। 17খনকৈ বিধেয়ক যিহেতু উত্থাপন কৰাৰ লগতে গৃহীত হ'ব লাগিব, সেয়েহে সোমবাৰৰ অন্তিম দিনটো দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাজেট অধিবেশনৰ কাইলৈ অন্তিমটো দিন। চলিত বাজেট অধিবেশনত প্ৰথমবাৰলৈ জাৰি হল থ্রি লাইন হুইল। কাইলৈ অধিবেশনৰ অন্তিম দিনটো বিবেচিত হৈছে যথেষ্ট গুৰুত্বপূৰ্ণ দিন হিচাপে। সোমবাৰৰ দিনটোতে সদনত 17খনকৈ গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন হ'ব। ইয়াৰ মাজতে মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন প্ৰাধিকৰণৰ প্ৰস্তাৱত গৃহীত কৰিবৰ বাবেও অধ্যাদেশ উত্থাপনৰ সম্ভাৱনা আছে। আৰু এই সময়ত যাতে বিজেপিৰ কোনো বিধায়ক অনুপস্থিত নাথাকে তাৰ বাবে শাসকীয় দলটোৱে থ্রি লাইন হুইপৰ সকলোকে নিৰ্দেশ দিছে। অলৰেডি বাজেট আমি পাছ কৰা হৈছে আৰু কিছুমান বিল অহা কাইলৈ আহিব। আৰু অহা কাইলৈ এটা গুৰুত্বপূৰ্ণ দিন যিহেতু দুটা বেলাই আমাৰ বিধানসভাৰ যিটো কাৰ্যসূচী চলিব আৰু গুৰুত্বপূৰ্ণ কিছুমান বিল অহা কাইলৈ বিধানসভাৰ মজিয়াত ৰখা হ'ব আৰু তাত পাছ কৰোৱা হ'ব। শুক্ৰবাৰে বিধানসভাৰ মজিয়াত বিধায়ক অখিল গগৈৰ সংকল্পৰ প্ৰস্তাৱৰ সময়ত বিপদত পৰিছিল শাসক পক্ষ। সদনৰ গুৰুত্বপূৰ্ণ সময়ত বহু সংখ্যক বিধায়ক অনুপস্থিত আছিল, সেয়েহে তেনে ঘটনাৰ পুনৰাবৃত্তি নহবলৈ বিজেপি দলৰ এই কঠোৰ নিৰ্দেশ। নাই, বিল আছে, এতিয়া অলৰেডি দলে হেৰি নটিছ জাৰি কৰিছে, সকলো সদস্য উপস্থিত থাকিব, গতিকে সেই খেলি মেলি অহা কাইলৈ দেখা পোৱা নাযাব। 17খনকৈ বিধেয়ক যিহেতু উত্থাপন কৰাৰ লগতে গৃহীত হ'ব লাগিব, সেয়েহে সোমবাৰৰ অন্তিম দিনটো দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।